মই আপোনালোকক দেখাম ফুলেশ্বৰী মৈদামলৈ। এইটো মেনেজাৰ চৰাইদেউ টি কোম্পানী মেনেজাৰ বাংলালৈ গৈছে। এইটোৱেদি ইতিমধ্যে মই আগৰ ভিডিঅ'টোত আপোনাক দেখাইছোঁ যে ৰাণী অম্বিকাৰ যিটো মৈদামৰ কাষতে ফুলেশ্বৰী মৈদামটো ওলাই আছে, কিন্তু ফুলেশ্বৰী মৈদামলৈ আমি এফালেদি সাধাৰণতে যায়, ইফালেদি মানে সদায় বন্ধ থাকে বা আমাৰ কোৱাৰ্টাৰখিনি আছিলে কাৰণে মানুহে ধৰিব নোৱাৰে। তো মই আপোনালোকক দেখাম এইটো। আৰু এইখন যিখন তিনিকোণীয়া ফিল্ড, আগতে আমি এখন আমি 1990 বা 1991 আমি বনাইছিলোঁ, আমি নিজে বনাইছিলোঁ এখন ফিল্ড। এতিয়া পঞ্চায়তে লৈছে, আমাৰ লেঙিব পঞ্চায়তৰ ফালৰ পৰা এখন বাউণ্ডেৰী ৱাল দিয়া হৈছে আৰু এইখিনি ইতিমধ্যে আমি ৱৰ্ল্ড হেৰিটেজ ছাইটত ইনক্লুড কৰা হৈছে। তো সেইকাৰণে আমি এটা যেতিয়া ইতিহাস প্ৰসিদ্ধ 600 বছৰীয়া ইতিহাস প্ৰসিদ্ধ ইমান সৌন্দৰ্যময় থকা জেগাত আমি ডাঙৰ দীঘল হৈছোঁ। যৌৱনকালটো আমি শৈশৱকাল কৈশোৰকাল যৌৱনকালটো ইয়াতে পাৰ কৰিছোঁ। আমি ফুলেশ্বৰী মৈদামলৈ সোমাবলৈ বিচাৰিছোঁ। ইতিহাস প্ৰসিদ্ধ ফুলেশ্বৰী মৈদাম শিৱসিংহৰ প্ৰথমা পত্নী, তেওঁ যেতিয়া আমাৰ ৰাণী হৈ থাকোঁতে তেওঁৰ নেতৃত্বত আছিলে। আৰু তেওঁৰ নেতৃত্বত গৌৰীসাগৰ পুখুৰী, গৌৰীসাগৰৰ শিৱদৌল, গৌৰীসাগৰৰ বিষ্ণুদৌল, দেৱীদৌল তেওঁ নিৰ্মাণ কৰিছিলে। আৰু ফুলেশ্বৰী মৈদাম, ফুলেশ্বৰী বিষয়ে ইতিহাসত এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে আৰু বহুতে আজিলৈকে দেখা নাই ইতিহাস, তেওঁৰ মৈদাম দেখা নাই, বহুতে মৈদাম ক'ত আছে গম নাপায়। কাৰণ এইটোৱে কাৰণ আছিলে, এইখন আমাৰ আমি সৰুৰে পৰা প্ৰায় আমি জনা মতে যেতিয়া ব্ৰিটিছ কোম্পানীৰ পৰা এইটো ইয়াত আমাৰ গেট থাকে, এইখন এই গেটখন আমাৰ চকীদাৰ থাকে বহে, এইটো ঘৰতে বহে, আমি সৰুৰে পৰাই দেখোঁ এইটো, ইয়াত মানে কোনো ধৰণে সোমাব নোৱাৰে কোনেও। তো প্ৰায় এইটো 2018 চনৰ লাষ্ট চনলৈকে আছিলে। 19 চনত যেতিয়া আমি একনিষ্ঠভাৱে সোমাই পৰিলোঁ, তেতিয়া আমি এইখিনি কেনেকৈ প্ৰেছাৰ দিব লাগে কেনেকৈ, কাৰণ কেলে আমি আপোনালোকৰ আগতে ভিডিঅ'টো দেখাইছোঁ যে আমি যিহেতু ইয়াৰ সমনুখৰ খেলোঁ, ইয়াত উমলোঁ। আৰু তেতিয়া আমাৰ সৌভাগ্যক্ৰমে আমাৰ ফেমিলিৰ লগত এটা গুড ৰিলেশ্যন আছিলে ব্ৰিটিছ কোম্পানীৰ লগতো, যিটো টি কোম্পানীটো ব্ৰিটিছ কোম্পানী আছিলে প্ৰথমতে। তেওঁলোকে 1955-60 ভিতৰত তেওঁলোকে ইয়াৰ পৰা গৈছে। তাৰপিছত আমাৰ যেতিয়া ভাৰতীয় টি কোম্পানীবিলাকে যেতিয়া ল'লে, তেওঁলোকে জেনেৰেল মেনেজাৰবিলাক চব আমাৰ অসমৰ বাহিৰৰ, তেওঁলোকো আহে। তেওঁলোকে ইয়াত তেনেকৈ আমাৰ লগত আমাৰ খুৰা আৰু ফাদাৰ স্থানীয় আমাৰ শিক্ষক আছিলে কাৰণে তেওঁলোকৰ এটা গুড ৰিলেশ্যন আছিলে। আৰু ইয়াত যিখন আমাৰ যেতিয়া মাননীয় মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া আছিলে আমাৰ এই সমষ্টি নাজিয়া সমষ্টি, তেতিয়া তেওঁলোকে আমাৰ আবাৰ আৰু খুৰাকে দায়িত্ব দিছিলে আমাৰ ইণ্টাৰ টি গাৰ্ডেন ইয়াতে পাতে, আমাৰ চৰাইদেউ ফেক্টৰীৰ সন্মুখত, মানে ফুলেশ্বৰী মৈদাম ইটো ছাইডে ফিল্ডখন আছে, আমাৰ ফেক্টৰীটোৰ কাষতে ফিল্ডখন আছে। তো সেই ফিল্ডখন তাত খেলে কাৰণে আমি ইয়াৰ সন্মুখৰ যিখন ফিল্ড আমি সেইখন বনাই লৈছিলোঁ আমি সৰুতে খেলিবৰ কাৰণে এইখন। আৰু এতিয়া তাৰ ইফালে এখন ডাঙৰকৈ বনোৱা হৈছে 1996ত, এখন 1991ত আমি বনোৱা হৈছিলে। এতিয়া আমি বিশেষকৈ কিয় ফুলেশ্বৰী মৈদাম হাততে আপোনালোকে দেখিব নোৱাৰে, কাৰণ এইটো ৰেষ্ট্ৰিক্টেড হৈ আছিলে, তেতিয়া ইয়াত সাংবাদিকখিনিও আহিবলৈ সোমাবলৈ নিদিয়ে, আমাৰ বিভিন্ন ধৰণৰ ইভেন তেতিয়া ডক্টৰ দয়ানন্দ বৰগোহাঁই ডাঙৰীয়া চুকাফাৰ, তেওঁ কাউন্সিলৰ চেয়াৰমেনৰ লগতে চুকাফাৰ ক্ষেত্ৰৰ গভ অফ আছামৰ তেওঁ চেয়াৰমেন আছিলে, ভাইচ চেয়াৰমেন আছিলে তেওঁ, টাই সাহিত্য সভাৰ প্ৰেচিডেণ্ট হিচাপে আমাৰ চুকাফা প্ৰাংগণত তেওঁ চুকাফা মৈদামৰ প্ৰাংগণত তেওঁলোকে এখন সাহিত্যসভা পাতিছিলে 2018 চনত। তেওঁলোকে পৰিদৰ্শন কৰিবলৈ আহোঁতে নিদিলে, সোমাবলৈ নিদিয়াৰ কাৰণে এখন সংঘৰ্ষ হ'ল, পুলিচ কেছো হ'ল, তেওঁ স্থানীয় কিছুমান ব্যক্তি আহিছিলে, তেওঁলোকে ইভেন এনেকুৱা ক'বলগীয়া হ'ল যে আমি অহা নাই বুলি, কিন্তু দয়ানন্দ ছাৰৰ কেছখন পাছত মিছেল কৰা হ'ল। কিন্তু তাৰপিছত সিমানতে থমকি ৰ'ল, তেতিয়া আমি দয়ানন্দ ছাৰৰ লগত আমি গুৱাহাটীত আমি কাউন্সিলত প্ৰায় আমি কথা পাতি থকা হ'ল ঘৰতো, আমাৰ বিভিন্ন সংক্ৰান্তৰ ইতিহাসৰ ক্ষেত্ৰত। কিন্তু সেই সময়ত মই অনুপস্থিত আছিলোঁ মোৰ ফাদাৰৰ ট্ৰিটমেণ্টৰ কাৰণে, এটা কোৰ্চ লাষ্ট ষ্টেজ চলি আছিলে তেওঁ। তো যেতিয়া মই 19 চনৰ প্ৰথমৰ পৰা সোমাই দিলোঁ তেতিয়া দেখিলোঁ যে এইটো পূৰা কমপ্লিটলি মই সোমাই দিলোঁ। সোমাই দিয়াৰ লগে লগেই বৰ্তমানলৈকে একদম কণ্টিনিউৱাছলি মই কৰি আছোঁ এই কামটো, যে এটা খুব ছ'চিয়েল ছাৰ্ভিচ টাইপৰ, মানে ছ'চিয়েল বুলি নহয়, এইটো আমাৰ ব্যক্তিগত স্বাৰ্থ এইটোৱে যে ইতিহাসখন আমাৰ সন্মুখত পৰি আছে, আমি সংৰক্ষণ কৰিব লাগে। তো আমি ফুলেশ্বৰী মৈদামলৈ আহি আছোঁ, এইটো আমাৰ মেনেজাৰ বাংলালৈ গৈ আছে অকণমান আগত, এইটোৱে আমাৰ ৰাণী অম্বিকাৰ যিটো মৈদামটো, এইটো প্ৰকাণ্ড ডাঙৰ এইটো মৈদাম, গছেৰে আৱৰি ধৰিছে। তো আমি তালৈ গৈ আছোঁ, এই আপোনাৰ অলপ কাষতে আমাৰ ফুলেশ্বৰী মৈদামটো আছে। তো আমাৰ বেক ছাইডে গোটেই ৰাউণ্ডটো আপোনাৰ দেখিছে, আপোনাৰ চাই যাব পাৰিব। তো এইটো আমাৰ
ৰাণী অম্বিকাৰ মেইন আমাৰ যিখিনি মই দেখালোঁ অলপ মই ইটো ভিডিঅ'ত দেখা আমাৰ ইটো ভিডিঅ'ত দেখাইছিলোঁ যে মেইন আমাৰ যিটো ৰাণী অম্বিকাৰ যিটো মৈদামটো মই মাজত গৈ পিনি কচুপাতৰ মাজত গৈ পিনি দেখিছিলোঁ দেখাইছিলোঁ যে সেইটোৱে আমাৰ খনন কৰা আছে আৰু সেইটো মৈদাম হিচাপে স্বীকৃতি আছে মই ইয়াৰ পৰা দেখাওঁ এটা বস্তু তলৰ পৰা নামনিৰ পৰা যে মৈদামটো কেনেকুৱা ধৰণৰ দেখায় সাধাৰণতে বহুতে আহি ইয়াত বাতৰি খাই ফুৰে বহুত হিষ্ট্ৰিয়ানে কিতাপ লিখিছে ফুলেশ্বৰীৰ ওপৰত লিখিছে ভাল প্ৰফেচাৰো লিখিছে ভাল শিক্ষাবিদ বা বিভিন্ন ধৰণে লিখিছে কিন্তু তেওঁলোকে মৈদামবোৰ নাই দেখা তেওঁলোকে আহে বোলে মৈদামটো কোনটো ধৰিব নোৱাৰে তো এই যিটো আমাৰ এটা লাইট জ্বলি আছে লাইট নহয় সেইটো আমাৰ হেৰি হ'ব এইটো জোন হ'ব জোনটো ওলাইছে এতিয়া সন্ধিয়া 6টা বাজিছে মোৰ আঙুলিটো একদম ঠিক পোনে পোনে এটা দেখাই আছে তো তাৰ ঠিক তলতে এইটো যিটো আঙুলি পোনে পোনে সেইটো এই যে জৰি গছ এজোপা দেখাইছে যে জৰি গছজোপাৰ একদম ফুলেশ্বৰী মৈদামত ঠিক নামনিতে আছে জৰি গছজোপা সেইটো ওপৰৰ সেইটো মৈদামটো টপ আৰু ইয়ালৈকে নামনিটো নামনিটো এইটো আৰু সেইটো ফুলেশ্বৰী মৈদাম তাত কনষ্ট্ৰাকশ্যন আছে শিলৰ কনষ্ট্ৰাকশ্যন আছে জৰি গছজোপাই ফুলেশ্বৰী মৈদামটো আৰু মই তাৰ ওপৰলৈকে গৈছোঁ টপটো আপোনালোকক দেখাই আহিলোঁ কিন্তু হাবিখিনি ইমানেই হ'ল সাপৰ ভয়ত আৰু এই কণ্ডু বৰলৰ ভয়ত মই ভিতৰলৈ সোমাব নোৱাৰিলোঁ কিন্তু যেতিয়া আমি 2019-20 চনত আমি আৰু 21 চনত আমি আনিছিলোঁ ৰেভিনিউ মিনিষ্টাৰ চৰাইদেউ ডিচি শিৱসাগৰ ডিচি চাৰ্কুল অফিচাৰ তেতিয়া আমি ছাৰ্ভে যেতিয়া কৰিছিলোঁ তে ছাৰ্ভে কৰোঁতে তেতিয়া আকৌ আমাৰ শিলৰ সেইবোৰ যিখিনি মৈদামটো শিলেৰে দি পিনি যিটো আধুনিক মৈদামখিনি যিখিনি শিলেৰে কভাৰ কৰি কৰি যেতিয়া তাৰ ওপৰত কভাৰ কৰিলে কভাৰ কৰাৰ ওপৰত মাটি দিয়ে তো মাটিখিনি যিখিনি ওপৰৰ মাটিখিনি যিখিনি খহি গৈছে খহি যোৱাৰ লগে লগে ইটাৰ যিটো লেয়াৰ্ছটো কভাৰটো ওলাই পৰিছে তো ইয়াত আমি সেইটো আগৰ পৰা আছে বুলি আমি জানো সেইটো হিষ্ট্ৰী স্পষ্টৰূপে উল্লেখ কৰা আছে কাৰণ কেলৈ এইটো বেছি পুৰণা হিষ্ট্ৰী নহয় 1700 ৰাজপাট তেওঁ চলাবলগীয়া হ'ল সেই সময়ত মোৱামৰীয়া বিদ্ৰোহ হ'ল তাৰপিছত তেওঁ এইটো হ'ল তাৰপিছত যিয়ে নহওক মই আপোনাৰ হিতসলাকে দেখাইছোঁ কেনেকৈ আমাৰ ফুলেশ্বৰী মৈদামটো আপোনালোকে চাব পাৰে এইটো হৈছে ইতিহাস প্ৰসিদ্ধ আমাৰ শিৱসিংহৰ প্ৰথমা পত্নী ফুলেশ্বৰী মৈদাম এয়া চাওক আপোনাৰ বিশ্ববিখ্যাত আমাৰ ফুলেশ্বৰী মৈদাম এইটো মৈদাম আমাৰ প্ৰকাণ্ড ইয়াত আমাৰ কনষ্ট্ৰাকশ্যন দেখিব আপোনালোকে ইয়াৰ চাৰিওফালে এইখিনি আচলতে কোৱাৰ্টাৰ আছিলে আমাৰ চৰাইদেউ টি কোম্পানী তো আপোনালোকে ইয়াত আমাৰ যিটো কনষ্ট্ৰাকশ্যন চৰাইদেউ আমাৰ মৈদামৰ যিটো কনষ্ট্ৰাকশ্যন ইয়াত শিল আছে ইতিমধ্যে আমি কেইবাবাৰে ছাৰ্ভে কৰোঁতে আমাৰ চৰাইদেউ ডি চি আমাৰ অসমৰ ৰাজহ মন্ত্ৰী 2019-20 চনত আৰু 21 চনতো আমি আহি আছিলোঁ তো তেওঁলোকে এইবোৰ দেখি চাই গৈছিলে ইয়াত কনষ্ট্ৰাকশ্যনবোৰ আছে এইটো আমাৰ ফুলেশ্বৰী মৈদামটো তো আপোনালোকে দেখিব এইটো ধুনীয়াকৈ সুন্দৰভাৱে আছে এইটো ধুনীয়াকৈ সুন্দৰভাৱে আছে হাবিখিনি আচলতে এতিয়া আমাৰ বাৰিষাত আমাৰ হাবিখিনি পটককৈ লাহপহকৈ ডাঙৰ হৈ যায় কিন্তু চাফা কৰি ৰাখে এইখিনি বৰ্তমান আমাৰ হাবিখিনি বঢ়াৰ কাৰণে আমাৰ ধৰিব পৰা নাই কিন্তু আমাৰ এইটো আটাইতকৈ ডাঙৰ প্ৰকাণ্ড এইটো এৰিয়াটো আমাৰ মেইন ৰাস্তাটোৰ পৰা যিটো ৰমণীয়ালিটো আছে ৰমণীয়ালিৰ পৰা প্ৰায় আমাৰ এইটো 100 মিটাৰমান ওপৰত হ'ব এইটো মৈদামটো প্ৰায় 100 নহ'ব প্ৰায় 200 মিটাৰমান ওপৰত হ'ব তো ইমানে ওখ আছে সিটো ওখৰ পৰা এনেকৈ আহিছে কিন্তু আমাৰ কাটি মেলি ইয়াত যে ঘৰ বনোৱা হ'ল বাংলা বনোৱা হ'ল সেইটো কাৰণে আৰু ব্ৰিটিছৰ দিনত এইটো কৰা হৈছিলে মই আপোনালোকৰ ওপৰলৈ গৈ আছোঁ এইবোৰ হাবিৰ মাজে মাজে এইটো গোটেইটো মৈদাম চাফা কৰি দিলে জিলিকি থাকে ইয়াত হয়তো আমাৰ সাপ চাপ থাকিব পাৰে মই সেইকাৰণে ভিতৰলৈ যাবলৈ অলপ অসুবিধা হ'ব মানে এনেকুৱা দুৰৱস্থা হৈ আছে মৈদামলৈ আৰু বিশেষকৈ বৰল আৰু কণ্ডু থাকিলেতো সাংঘাতিক ধৰণৰ প্ৰব্লেম তো আমাৰ আপোনালোকক দেখাই আছোঁ এইটো এইটো ঐতিহাসিক আমাৰ ফুলেশ্বৰী মৈদাম ইয়াৰ বেক ছাইডে আছে আমাৰ সৰ্বেশ্বৰী মৈদামটো এইটোৱে আছে আমাৰ বিশ্ববিখ্যাত ফুলেশ্বৰী মৈদামটো আৰু এইখন আমাৰ কাষেদি সুন্দৰভাৱে ডিজয়খানাখন বৈ গৈছে এইফালে তো আমাৰ ব্ৰিটিছৰ দিনৰ পৰা এইটো আমাৰ চৰাইদেউ মেনেজাৰ বাংলাৰটো আছিলে তেতিয়া আমাৰ ব্ৰিটিছ কোম্পানী এইটো চৰাইদেউ টি কোম্পানীটো চলাই আছিলে আৰু এইটো সম্পূৰ্ণৰূপে সেইটো মেনেজাৰ বাংলাটো সেইটো মেনেজাৰ বাংলাটো আৰু এইটো ৱাটাৰ ছাপ্লাইৰ কাৰণে তেওঁলোকে এইটো গুদাম বনাইছে কিন্তু ইতিমধ্যে আমি এইটো এভিকশ্যন কৰিবৰ কাৰণে আমি তেওঁলোকক ৰিকুৱেষ্ট কৰা হৈছিলে আৰু এটা নিৰ্দেশো দিয়া হৈছিলে ডি চি ফালৰ পৰা যে সকলো ধৰণৰ মানুহে যাতে মৈদামটো চাবলৈ আহে কিন্তু এই মৈদামটো মানে ফুলেশ্বৰী মৈদামটো এনেকুৱা দুৰৱস্থা কিন্তু কথা হ'ল কি আমাৰ কোনো সংগঠনৰ কোনো ধৰণৰ বা আমাৰ বিভিন্ন আমাৰ হিষ্ট্ৰিয়ানখিনি তো এই মৈদামটো নামনিতে এইটো বনাই থোৱা হৈছে
আৰু তাৰ ওপৰতো এই লেটিন বাথৰুম বনোৱা আছে আৰু ইফালে লেটিন বাথৰুম বনোৱা আছে সেইকাৰণে এইখিনি কথা আমি প্ৰায় আজি 19 চনৰ পৰা একে লেঠাৰিয়াকে আমি কেইজন মানুহে চাৰিগৰাকী আমি প্ৰায় চিঞৰ বাখৰ কৰি থকা হৈছে যাতে এইখিনি আৰ্কলজিৰ ফালৰ পৰা সোমাই তাৰ আৰ্কলজিয়ে কয় যে নহয় আমাৰ ৰেভিনিউ ডিপাৰ্টমেণ্ট মাটিখিনি দিলেহে সোমাব তো আমি কেনেকৈ ল'ম কিন্তু তাৰ যেতিয়া ৰেভিনিউ ডিপাৰ্টমেণ্টক আমি চাৰ্ভে টাৰ্ভে কৰি দিলোঁ ৰেভিনিউ ডিপাৰ্টমেণ্ট সহায় কৰিলে তাৰ আৰ্কলজিয়ে মাটিখিনিৰ কাৰণে একুইজিশ্যন কৰিবৰ কাৰণে তেওঁলোকে এখন আবেদন নিদিয়ে যে এইখিনি আমাৰ কীৰ্তিচিহ্ন হয় আমাক চৰকাৰে এইখিনি ৰেভিনিউ ডিপাৰ্টমেণ্টে চমজাই দিব লাগে তো তেনেকুৱা ধৰণৰ তেওঁলোকক খালি কোনোবাই ক'ব নহয় এইখিনি আৰু বিতৰ্কিত জেগা আমুক জেগা তামুক জেগা কথা ক'ব কোনোবাই ক'ব ঘৰ বনোৱা আছে আমুক সেই কথাবোৰ কীৰ্তিচিহ্নখিনিৰ লগতে আৰু ঘৰ বনোৱা কথা সেই বনোৱা কথা কেনেকৈ আহিলে এইটো নামৰণিতে লেটিনটো আছে এইটো ফুলেশ্বৰী মৈদাম ত' ফুলেশ্বৰী মৈদামৰ কিনাৰতে লেটিনটো আৰু আপোনালোকক দেখাম এইফালে ফ্ৰণ্টৰ ফালে এইখিনি যিখিনি কুঁৱৰী মৈদামখিনি এইফালে কুঁৱৰী মৈদামখিনি চিৰিয়েলকৈ লাগি আছে এইটো এইটো ওখ প্ৰকাণ্ড এইটো আমাৰ মেইন ৰজা আমাৰ যিখিনি গড়গঞাম ৰজা ৰংপুৰৰ ৰজা আৰু আমাৰ চৰাইদেউ থকা ৰজাখিনি কুঁৱৰী হিচাপে আমাৰ ইতিমধ্যে প্ৰমাণিত হৈছে এইখিনি মই সেইখিনিও দেখাম আপোনালোকক কিন্তু প্ৰথমতে মই আপোনাক দেখাইছোঁ এইটো ফুলেশ্বৰী মৈদামটো মই আগতো দেখালোঁ আমাৰ অম্বিকাৰ ফুলেশ্বৰী মৈদাম তেওঁ তেতিয়া গৌৰীসাগৰ পুখুৰী বিষ্ণুদৌল দেৱীদৌল তেওঁ নিৰ্মাণ কৰিছিলে আৰু ফুলেশ্বৰী এটা তেওঁ সময়তে মোৱামৰীয়া বিদ্ৰোহ হৈছিলে সেইকাৰণে এটা ইতিহাস প্ৰসিদ্ধ এই মৈদামটো আৰু তেওঁ ৰাণীৰ যিটো ইতিহাস প্ৰসিদ্ধ তেওঁৰ যিটো চৰিত্ৰ আছে ইতিহাসত আৰু সেই ৰাণী আজি দুৰৱস্থা কিন্তু এই মৈদামটো সকলোৱে দেখিব নোৱাৰে আপোনালোকক মই প্ৰথমবাৰলৈ দেখাইছোঁ বহুত ইতিহাসবিদ আছে মৈদামৰ ওপৰত লিখিছে কিন্তু ফুলেশ্বৰী মৈদাম নেদেখাকৈ কুঁৱৰী ৰাণী মৈদাম নেদেখাকৈ বা ৰজা মৈদাম নেদেখাকৈ তেওঁলোকে কিতাপ লিখে আৰু তেনেকুৱা ধৰণৰ এই ব্লাইণ্ড শ্বট কিছুমান মাৰি বিভিন্ন ধৰণৰ কিতাপ পঢ়ি মেলি তো আপোনালোকক দেখাইছোঁ সম্পূৰ্ণৰূপে সাধাৰণতে আমাৰ এতিয়া আমি এওঁলোকৰ পৰা গম পালোঁ যে এই যিটো ফেঞ্চিংখন দিছে সেই ফেঞ্চিংখন এইটো কাৰণে দিলে যে এই মাটিখিনি কটাৰ কাৰণে যেনেকৈ এইখিনি মাটি কাটিছে তাত মাটিখিনি নেকাটিবৰ কাৰণেই বাউণ্ডেৰী ৱালখন দিলে এই ফেঞ্চিংখন নহয় জানো মানুহে মাটি কাটি থকাৰ কাৰণে আগত যিটো মৈদামটো বেছিকৈ কাটিলে আমি সৰুতে খেলি ইয়াতে আমি উমলি থাকোঁ তো এইকাৰণে ইয়াত ফ্ৰণ্টত লেচু গছ আছে আগতে আমি লেচু খাওঁ কঁঠাল আছে কঁঠাল খাওঁ তো এইটো আমাৰ দুৰৱস্থা আমাৰ অসমৰ ইতিহাস আমাৰ চৰকাৰ ফালৰ পৰা কোনো ধৰণৰ ইয়াত হেৰি নাথাকে আহিছোঁ তো আমাৰ ৰাইজক আমি এইখিনি দেখুৱালোঁ আমাৰ যিটো এই ঘৰটোৰ পাছ ছাইডে ফুলেশ্বৰী মৈদামটো সাধাৰণতে ক'ব গ'লে এই তিনিটা মৈদাম ৰাণী অম্বিকা ৰাণীৰ মৈদাম ইয়াত আছে ফুলেশ্বৰী মৈদাম আৰু ইফালে সৰ্বেশ্বৰী মৈদামটো সৰ্বেশ্বৰী মৈদামটো দেখাম তো ৰাণী ফুলেশ্বৰী ৰাণী মৈদামৰ যিটো দুৰৱস্থা লেটিন বনাই থকা হৈছে হেৰি বনাই থকা হৈছে ঘৰ বনোৱা আছে ইতিমধ্যে চৰকাৰে কিন্তু লাখ লাখ বিঘা ম্যাদী পট্টা বিঘাই হওক লাখ লাখ আপোনাৰ চিলিং মাটিয়ে হওক অধিগ্ৰহণ কৰিব পাৰিছে কিন্তু এইবিলাক আকৌ চিলিং মাটি এইখিনি কুঁৱৰী মৈদাম চিলিং মাটি কিন্তু এইখিনি ৱৰ্ল্ড হেৰিটেজত তেওঁলোকে সোমোৱাবলৈ ইচ্ছুক নহয় ৰেভিনিউ ডিপাৰ্টমেণ্টে ছাৰ্ভে কৰি দিয়াৰ পিছত আৰ্কলজিয়ে ল'বলৈ ইচ্ছুক নহয় কিয়নো তেওঁলোকে জটিলতা ল'ব বিচৰা নাই এটা 420 মেণ্টেলিটি এটা 420 লজিক আজিলৈকে দেখাই আছে অথচ আমি মই এইকেইদিন বহি লৈছোঁ মই যোৱা বছৰ আগষ্টৰ পৰা 2022 মাৰ্চলৈকে মই গুৱাহাটীত আছিলোঁ আৰু একনিশীয়াকৈ মই প্ৰায় ডক্টৰ নাৰিয়ল যিজন আমাৰ ৱৰ্ল্ড হেৰিটেজ ছাইটৰ যিগৰাকী এই আমাৰ এইখন ডচিয়াৰ বনাই আছে তেওঁ ৰিটায়াৰ্ড ডাইৰেক্টৰ জেনেৰেল আছিলে আৰ্কলজি আৰু তেওঁ নেতৃত্বত অলৰেডি হৈছে ৱৰ্ল্ড হেৰিটেজ তেওঁ গোটেই বেবেৰিং বা কৰি ঘূৰি ফুৰিছে গোটেইখন আন নেচেচেৰী তেওঁলোকে ইয়াৰ পৰা 20-30 কিলোমিটাৰ ইতিহাস বিচাৰি ঘূৰি ফুৰিছে কিন্তু ইয়াত পৰি থকা বিচাৰ ইতিহাসখন নাই লোৱা ফুলেশ্বৰী মৈদামটো যিটো এভিডেঞ্চ আছে সেইটো নাই লোৱা অম্বিকা ৰাণী নলয় সৰ্বেশ্বৰী কুঁৱৰী নলয় এইখিনি যিখিনি আমাৰ প্ৰকাণ্ড মৈদাম ৰজাৰ দিনীয়া মৈদামখিনি নলয় বাৰু ঠিক আছে এইখিনি ৰাণী এইখিনি মাটি আমাৰ চৰকাৰৰ এইখিনি মোৰ ওচৰত সেই পটাবিলাক আছে সেই পটাটোৰ 14 বিঘা মাটি ইয়াত মাত্ৰ 14 বিঘা মাটি টি কোম্পানীৰ নামত আছে লিজত দিয়া আছে তো আমি চৰকাৰে কিয় অধিগ্ৰহণ কৰিব নোৱাৰে তেওঁলোকক অলৰেডি কনভিন্স কৰা হৈছে তেওঁলোকে যদি লয় তেনেহ'লে তেওঁলোকে মেনেজাৰ বাংলাতে এবাৰ চেক কৰি দিব এইটো ডাঙৰ কথা নহয় এটা এটা গ্ৰেটাৰ হিষ্ট্ৰী স্বাৰ্থত এটা গ্ৰেটাৰ হিষ্ট্ৰী এটা জাতিৰ স্বাৰ্থত তেওঁলোকে অলৰেডি জেনেৰেল মেনেজাৰে এইটো কথা একচেপ্ট কৰিছে আৰু তেওঁলোকে মালিককো সেইটো কথা শুনোৱাইছে তাৰপিছতো
তাৰ পিছতো চৰকাৰে তথা বিভাগীয় কৰ্তৃপক্ষ কিয় ল'ব বিচৰা নাই সেই কথাটোৱে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে অনুৰোধ জনাওঁ যে আপুনি আৰ্কিঅলজিক আপোনালোকে কাৰা নিৰ্দেশ দিয়ক আৰু ৰেভিনিউ ডিপাৰ্টমেণ্টক কওক যে তেওঁলোকে ইতিমধ্যে যিখিনি কাম কৰিলে ইভেন আমাৰ ৰেভিনিউ মিনিষ্টাৰ আমাৰ যোগেন মোহন ডাঙৰীয়াতো তেওঁ যেতিয়াই সমৰ্থন বিচাৰে তেওঁলোকে কৰিবলৈ ৰাজি থাকে কিন্তু এটা কিছুমান এই এওঁলোকৰ গাফিলতিৰ কাৰণে তেওঁ আগবাঢ়িব নোৱাৰে আৰ্কিঅলজিয়ে বিচাৰে আৰ্কিঅলজিক আকৌ কোনোবাই প্ৰেছাৰ দিয়ে কিছুমান মৈদাম বেদখলৰ কাৰণে কিন্তু এই মৈদামখিনিয়ে আকৌ এইখিনি বেদখল বুলি ক'ব নোৱাৰে এইখিনি সিহঁতৰ ম্যাদী পতা ব্ৰিটিছৰ দিনৰ পৰা আছে কিন্তু আমি এইটো একুইজিশ্যন কৰিব লাগিব অধিগ্ৰহণ কৰিব লাগিব আৰু এইখিনি মৈদাম আমাৰ এনে পৰি আছে কিন্তু এইখিনি ল'ব বিচৰা নাই মই এইখিনি মৈদাম আপোনালোকক দেখাম নেক্সট ভিডিঅ'টোত নমস্কাৰ ধন্যবাদ আৰু আমাৰ ইউটিউব চেনেল ছাবস্ক্ৰাইব কৰিব মই প্ৰায় যিমান দূৰ পাৰোঁ আমি দিনে নিশে নিশাই আমি প্ৰায় আমি 11:00-12:00 মৈদামৰ ওপৰতে আলোচনা হয় এইটো হিষ্ট্ৰীটোৰ ওপৰত কাৰণ এটা 100 বছৰ হিষ্ট্ৰীটো অধ্যয়ন কৰা আৰু তাক জনাটো ইমান সহজ নহয় নমস্কাৰ ধন্যবাদ।